এই চকলেট চাফা হৈ গ'ল একদম পুৰা একদম মিঠাই চিঠাই বাহিৰতে আছে থাৰখন বাহিৰতে থাৰখন বাহিৰতে আছে পুৰা একদম প্লেট চেলেকি চেলেকি वेलकम टू माय यूट्यूब चैनल আজি পাঠশালা গৈ আছো আমাৰ কাজিনৰ ঘৰলৈকে তো আপোনালোকে চাই থাকিব মাঘ বিহু বুলি অকমান কিবা গাঁওখনো দেখাম আপোনালোকক আৰু বস্তু কিছুমান আনিম হেবোৰো দেখাম আপোনালোকে চাই থাকিব ভৰলু পাই গলো এতিয়া গৈ আছো ভৰলুৰ পৰা আগলৈকে ভৰলুৰ একচুয়ালি মানে কি হৈছে এতিয়া ট্ৰেইনৰ এইটো লাইনটো পৰিছে তো ট্ৰেইন আহিব তো ট্ৰেইনখন যোৱাৰ পিছত যাম আৰু বহুত জাম হৈছে এই মালিগাঁও পাইছো বহুত জাম লাগি আছে কিহৰ কাৰণে ইমান জাম লাগিছে নাজানো আৰু তো গাইজ এতিয়া চাংচাৰি পাম আৰু টোল গেট পাম মানে তো মই অলপ বিৰতি লৈছো মোৰ ফ্ৰেণ্ড মই চলাম এতিয়া অলপমান তো হি চলাব তো এতিয়া গৈ আছো আৰু আপোনালোকে চাই থাকিব ফাইনেলি প্ৰণিতা পাইছোঁ কিবা অকণমান খাই লওঁ গাঁৱত যোৱা কথা তো প্ৰণিতাত চবে সোমাই তো আমিও সোমাইছোঁ দি দিলোঁ চিকেন চাও অমলেট ভেজ থালি আৰু পৰঠা আৰু মিঠাই চাই থাকিম মোৰ অমলেট থালি দাদাই চাওমিন খাই আছে পৰঠা ৰেষ্টুৰেণ্টত খালোঁ এতিয়া মই ভাত খালোঁ পৰঠা খালে চাওমিন খালে চাওমিনটো ইমান এটা ভাল নাছিলে ভাতটো ইট ৱাজ নাইচ এণ্ড আপোনাৰ পৰঠাখনটো এজ ইউজুৱেল ভালেই থাকে ইয়াৰে কিন্তু আজি অলপ ঠাণ্ডা আছিলে বাট খাই ভাল লাগিল আৰু প্ৰণিতা ৰেষ্টুৰেণ্ট কোনোবাই যদি নাজানে ক'ত আছে এইটো নলবাৰী যোৱা ৰাস্তাতে পাব নলবাৰীতে হয় মানে আপুনি নলবাৰীৰ পৰা আগলৈ গ'লে এনেকৈ ৰাস্তাতে পাব একদম ৰাস্তাৰ ছাইডতে হাইৱেৰ ছাইডতে তো আপোনালোকে কেতিয়াবা যদি আহে এনেকৈ চাব গুগলৰ লোকেশ্যন মাৰি কিনে আহিব আহি পেলাই খাব পাৰে ইয়াতে গাঁও সোমাই গৈছোঁ এতিয়া গৈ আছোঁ আহি পালোঁ ঘৰ আৰু আহি পায়ে ইয়াতে দেখিছোঁ পূৰা ধান চান সেইবোৰ কৰি আছে মানে মৰণা মাৰিব তাৰপিছত চাউল উলিয়াব সেনেকৈ তো দেখুৱাই আছোঁ আপোনালোকক চাই থাকিব গাইজ এয়া হৈছে সৰিয়হৰ খেতি চিনিয়ে পায় আমাৰ চবেই ফুলিছে আৰু ধুনীয়াকৈ সেয়া চাওক ভেলাঘৰ বনাইছে ইয়াতে তো মেইন ৰিজন মোৰ গাঁৱত অহা খেৰ অলপ নিব আহিছোঁ তো মানে গুৱাহাটীততো খেৰ পোৱা নাযায় আৰু পালেও কাকনো খুজিম তো কথাটো হৈছে সেইটো কাৰণে গাঁৱত অহা গৈছে আৰু আজি মানে ধুনীয়াকৈ খেৰ চেৰ লৈ যাম মাঘ বিহুত ধুনীয়াকৈ এনেকৈ মেজি বনাই পেলাই খাম খাই পেলাই পিছদিনা জ্বলাম সেৱা কৰিম চব কৰিম তো গোটেইখিনি দেখাম কেনেকৈ কিনিও চব দেখাম আপোনালোকে চাই থাকিব তো গাইজ মেজি আপোনালোকক দেখালেও পাৰপাছ ক'লোঁ আহা কিহৰ কাৰণে অহা হৈছে খেৰ চেৰ অকণমান লৈ যাম তো এনেকৈ ইয়াতে এইবাৰ বেছি বনোৱা নাই দুটাই বনাইছে হয়তো মষ্ট প্ৰবলি বেলেগ জেগা আছে নাথাকা নহয় দূৰত আছে আপোনালোকে দেখা পাইছেনে নাইবা ৰ'ব দেখাই দিব এটা আৰু ক'ত বনাইছে আৰু এনেকৈ বনোৱা নাই বাৰু লাহে লাহে এইবোৰ বস্তু কমি আহিব হৈছে বাট মানুহে একচুৱেলি চেলিব্ৰেট কৰিব লাগে এইবোৰ বস্তু এইখিনিয়েতো আমাৰ বস্তু আছে বেলেগতো নাই আৰু সেইখিনিও মানুহে আজিকালি আচ্ছা এইটোততো খানা খায় না এইটোত খানা খায় এইটো জ্বলায় বাৰু বাচ্চাই বনাইছে কাৰণে সৰু চাগে ন
তো এইটো দেখিছে এইটো হ'ল এটা খেলৰ এনেই আৰু দম আৰু তো তাত মই এতিয়া বঢ়িয়াকৈ কুদি যাম চাই থাকক মানে উঠিব নোৱাৰি চিনি নাই ন আরে পাইবা উপরে না উপরে যাই না তলতে মারা বম ঘুলি এতিয়া বেলেগ খালি ট্রাই কৰিব লাগিব ও গুড এই মজা পুৰা মজা একদম পুৰা মজা এনজয় এতিয়া তো বেলেগ নাপায় পুৰা একদম মজা উঠা নামা অনুভৱ কোৱা অনুভৱ মজা অনুভৱ একদম সৰু পোৱালি অনুভৱ হৈছে একদম গাইজ খেৰ চেৰ লৈ ল'লোঁ খেৰটো লৈ লৈ ভেলাঘৰ বনাম চাই থাকিব গাইজ খেৰ চেৰ লৈ ল'লোঁ এতিয়া চাউল অকণমান লৈছোঁ সেইটো চাউল লৈছোঁ অকণমান মানে পিঠা বনাবৰ কাৰণে আৰু খেৰ ল'লোঁ এতিয়া তো খেৰখিনি ল'ম কাৰণ খেৰখিনি লৈছোঁ কাৰণ আমি ভেলাঘৰ বনাম তাতে সৰু সুৰাকৈ অকণমান পৰম্পৰাটো ৰখাৰ কাৰণে তো সেইখিনিয়ে আৰু তো এইখিনিয়ে ল'লোঁ আপোনালোকে চাই থাকিব এতিয়া গৈ আছোঁ গাইজ আহি পাটাচাৰকুচি পাইছোঁ পাটাচাৰকুচিত ইয়াতে লটাৰী খেল হৈ আছে য'ত নেকি মানে বহুত দামী দামী গাড়ী মানে পাব আৰু যদি পায় কোনোবাই তো সেয়া লটাৰী খেল তো টিকেট এখন লৈ লওঁ বুলি ভাবিছোঁ লাক কিবা হয় নাজানো লাকটো ভাল নে বেয়া তথাপিও এখন লৈ লওঁ আৰু তো বলক দেখাই আছোঁ আছে এটা 100 এয়া ৰ'ব দাদা টিকেট কাটা অনুভৱ কোৱা মজা ফটো পালোঁ দৰে লাগিল পালোঁ মানে মই এইখন লৈয়ে যাওঁ আৰু গাড়ীখন একেবাৰে লৈ যাব আৰু এনেকৈ পজিটিভ ন আমি এই চকলেট চাফা হৈ গ'ল একদম পুৰা একদম মিঠাই চিঠাই বাহিৰতে আছে থাৰখন বাহিৰতে থাৰখন বাহিৰতে আছে পুৰা একদম প্লেট চেলেকি চেলেকি গাড়ী দেখিছোঁ সেইটো গাড়ীটো আমি থৈ যাম এতিয়া নালাগে আমাক চ' গাইজ যিহেতু গাড়ী পালোঁ 80% মিঠাই লৈ লৈছে পুৰা মিঠাই লৈ লৈছে আৰু ইফালে কেক অৰ্ডাৰ দিছে কেক অৰ্ডাৰ দিছোঁ একদম পুৰা পামেই আৰু ফিক্স এইটো গাড়ীটো পেলাই থৈ যাম এইটো হাইৱেতে থৈ যাম আৰু বাকী সেইটো লৈ যাম এইটো থৈ যাম আৰু ৰাস্তাতে যোনে নিয়ে নিব আৰু এইটো কাটি ল'লোঁ অ' নাই ৰ'ব আপোনালোকক নাম্বাৰটো নেদেখাওঁ বেয়া কথা হ'ব আমি মানে পালোঁৱে এইখন টিকেট মোক কৈ পেলাই দিছে তোমাকে দিম বুলি কৈ পেলাই ঠিক আছে তো ইমান দামী দামী গাড়ী আছে
আপোনালোকে আহে যদি কাটিব পাৰে এইটো উপহাৰ কুপন প্ৰাগজ্যোতিষ ক্লাবৰ বহুমুখী আঁচনি ৰূপায়ণৰ সাহায্যাৰ্থে পাটাচাৰকুচি জিলা বজালী অসম তো আহি কিনে ইয়াতে কাটি ল'ব তো গাইজ ভিডিঅ'টো কেনেকুৱা পালে আপোনালোকে কমেণ্ট কৰি জনাব আৰু ভিডিঅ'টো লাইক আৰু শ্বেয়াৰ কৰি দিব আৰু মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব আৰু নেক্সট ভিডিঅ'ত মেজি কেনেকৈ বনাম